নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলত আজি আপোনালোকৰ বাবে পুনৰ লৈছো পাঁচটা আচৰিত ধৰণৰ প্ৰশ্ন আৰু উত্তৰ গতিকে ভিডিঅটো নিশ্চয় হেখালোকে চাই থাকিব যোৱাবাৰৰ প্ৰশ্ন আছিল কোন জন্তুৰ ৰক্তচাপ আটাইতকৈ বেছি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জিৰাফ অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ বলক এতিয়া আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্নটো হৈছে কি জীৱ যিমান ওপৰৰ পৰা পেলালেও মৃত্যু নহয় বলক আপোনাক দহ ছেকেণ্ড সময় দিছোঁ ভাবি চাওকচোন ইয়াৰ উত্তৰটো হৈছে পৰুৱা হয় পৰুৱাক যিমান ওপৰৰ পৰা পেলালেও মৃত্যু নহয় দুই নম্বৰ প্ৰশ্নটো হৈছে কোনটো গছ সকলোতকৈ পুৰণি আপুনি কেতিয়াবা শুনা পাইছেনে যদি শুনা পাইছে তেন্তে নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ উত্তৰটো হৈছে ব্ৰিষ্টেল কনপাইন গছবিধ সকলোতকৈ পুৰণি অৰ্থাৎ 4845 বছৰ পুৰণি তিনি নম্বৰ প্ৰশ্নটো হৈছে উইণ্ডোজত থকা ডিফল্ট ৱালপেপাৰ এইখন কোনে ফটো তুলিছিল আপুনি জানেনে ইয়াৰ উত্তৰটো হৈছে চাৰ্লেছ অ ৰিয়াৰে তুলিছিল চাৰি নম্বৰ প্ৰশ্নটো হৈছে আমাৰ শৰীৰত 1% পানী কম হ'লে আমাৰ পিয়াহ লাগে কিমান পাৰ্চেণ্ট পানী কম হ'লে আমাৰ মৃত্যু হ'ব পাৰে আপুনি জানেনে প্ৰশ্ন উত্তৰকেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব ইয়াৰ উত্তৰটো হৈছে আমাৰ শৰীৰত 10% পানী কম হ'লে আমাৰ মৃত্যু হ'ব পাৰে পাঁচ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে নাচাই আপোনাক 10.5 লাখ টকা দিব তাৰ বাবে আপুনি কি কৰিব লাগিব আপুনি জানেনে তাৰ আগতে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ইয়াৰ উত্তৰটো হৈছে আপুনি স্পেচত যাব লাগিব তাৰ পাছত আপোনাক জিৰ' গ্ৰেভিটি অৰ্থাৎ য'ত মধ্যাকৰ্ষণ শক্তি নাই তাত লৈ যোৱা হ'ব আৰু মধ্যাকৰ্ষণ শক্তি নথকা ঠাইত মানুহৰ ওপৰত কেনেকুৱা প্ৰভাৱ পৰিব তাৰ বাবে পৰীক্ষা নিৰীক্ষা কৰা হ'ব আৰু তাৰ বাবে আপুনি দুমাহ সময় থাকিব লাগিব আৰু লাভ কৰিব 10.5 লাখ টকা আপোনালোকৰ বাবে এইটো প্ৰশ্ন উৰাজাহাজ কোনে উদ্ভাৱন কৰিছিল উত্তৰটো কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ